নেনগাড়ীত উঠি পৰকীয়া প্ৰেমিকৰ সৈতে পত্নী, পিছে পিছে স্কুটি লৈ গৈছে স্বামী। পত্নী প্ৰেমিকে গম নাপায় পাছে পাছে আহি থকা স্বামীৰ কথা। সোণাৰীৰ ৰাজপথত ঘটিল চিনেমাৰ দৰে কাহিনী। ঘটনাটো জনাৰ পূৰ্বে প্ৰথমে চাই লওক অলপ দৃশ্য। এই নেনগাড়ীখনৰ কাষত ৰঙা ৰঙৰ শাড়ী পিন্ধি থকা মহিলাগৰাকী শিক্ষয়ত্ৰী তথা প্ৰেমিকা। হেলমেট পিন্ধি থকা লোকজন মহিলাগৰাকীৰ স্বামী। আৰু গাড়ীৰ ভিতৰত বহি আছে মাষ্টৰণী বাইদেউৰ অবৈধ প্ৰেমিক হুছেইন। পৰকীয়া প্ৰেমিকৰ সৈতে গপচ মাৰি গাড়ীত বহি শ্বপিঙত গৈছিল মাষ্টৰণী বাইদেউৱে। কিন্তু মাষ্টৰণী বাইদেউক পিছা কৰি আছিল শিক্ষক স্বামীয়ে। আৰু সোণাৰীৰ ৰাজপথত পৰকীয়া প্ৰেমিকৰ সৈতে হাতেলোটা ধৰিলে শিক্ষয়ত্ৰী পত্নী। তাৰ পাছতে লাগিল হাহাকাৰ। টনাজোৰাৰ মাজতে গাড়ীলৈ প্ৰলাল প্ৰেমিক হুছেইন আলী। স্বামীৰ মত স্পষ্ট, পত্নীৰ পৰকীয়া প্ৰেম হুছেইন আলীৰ লগত ৰুমত থাকে। পুলিচক মই এন্ট্ৰি দিছো, মোৰ ওপৰতহে 498 কেছ দিছে। মই পুলিচত এন্ট্ৰি দিছো, মোৰ ওপৰতহে 498 কেছ দিছে বাবু। এই লাভ হেম সবে জানে। পত্নীৰ পৰকীয়া প্ৰেমত এতিয়া দিশহাৰা স্বামী। পত্নীৰ পৰকীয়া স্বভাৱৰ বাবে এতিয়া কান্দিব লগা হৈছে শিক্ষক স্বামী। মোক মাৰিলে বাবু চাহ, মোক গুজি আলে মাৰিলে, মোক গুজি আলে মাৰিলে চাহ বাবু, তহঁতি মোৰ লগত আহ, মোক ক চাহ নক। চৰাইদেউৰ পৰা নৱজ্যোতি টিপমিয়া, অসম লাইভ 24।